মহাকাশ গৱেষণা সংস্থা নাসার স্বীকৃতি লাভ কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে তিয়কৰ এগৰাকী শিক্ষকে। শিক্ষকগৰাকীৰ নাম কংকন কিশোৰ দত্ত। তিয়কৰ বামুণপুখুৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক কংকন কিশোৰ দত্ত। ইণ্টাৰনেশ্যনেল এষ্টেৰইড ছাৰ্চ কেম্পেইন চমুকৈ IASCৰ গ্ৰহাণু আৰু উল্কাপিণ্ড অনুসন্ধান অভিযানত অংশগ্ৰহণ কৰিছিল শিক্ষকগৰাকীয়ে। এই অভিযানত অংশ লৈ সফলতাৰে চাৰিটাকৈ উল্কাপিণ্ড চিহ্নিত কৰিবলৈ সক্ষম হৈছে কংকন কিশোৰ দত্ত। তেওঁ নাছাৰ ৱেবছাইটত উল্কাপিণ্ডৰ পৰ্যবেক্ষক আৱিষ্কাৰক হিচাপে নাম অন্তৰ্ভুক্ত কৰিবলৈও সক্ষম হৈছে। কংকন কিশোৰ দত্তৰ উপৰিও অসমৰ আন তিনিগৰাকী শিক্ষকে এই স্বীকৃতি লাভ কৰিবলৈ সক্ষম হৈছে। তেওঁলোক ৰবীন্দ্ৰ বিদ্যাপীঠ মধ্য ইংৰাজী বিদ্যালয়ৰ ৰাজীৱ ৰঞ্জন ধৰ, গংগাচৰণ ধনদা বিদ্যাশ্ৰম মধ্য ইংৰাজী বিদ্যালয়ৰ দেৱস্মিতা পাল আৰু সৰ্বশিক্ষা মিছন গুৱাহাটীৰ কুলদীপ হেঞ্চোৱা। আমেৰিকাৰ হাৱাইত থকা পেন ষ্টাৰ্ছ টেলিস্কোপৰ পৰা মহাকাশৰ ফটো সংগ্ৰহ কৰি বিশেষ কম্পিউটাৰৰ প্ৰগ্ৰামৰ সহায়ত বিশ্লেষণ কৰি পোৱাত প্ৰতিবেদন তেওঁলোকে IASCক যোগান ধৰিছিল। হয়, যথেষ্ট আনন্দ অনুভৱ কৰিছোঁ এই ক্ষেত্ৰত। বিশেষকৈ এনেদৰে গাঁও অঞ্চলৰ পৰা গৈ নাছাৰ দৰে এটা আন্তঃৰাষ্ট্ৰীয় সংগঠনৰ লগত সংস্থাৰ লগত জড়িত হ'বলৈ পাই যথেষ্ট আনন্দিত হৈছোঁ। বৰ্তমান সময়ত যিখিনি কৰিছোঁ আমি যথেষ্ট পলমকৈ আমি এই বিষয়ে অৱগত হৈছিলোঁ, সেইটো কাৰণে যথেষ্ট পলমকৈ এই ক্ষেত্ৰত আগবাঢ়ি যাবলৈ পাইছোঁ। আশা ৰাখিম ভৱিষ্যতৰ প্ৰজন্মখিনিয়ে ইয়াতকৈ সোনকালে, যাতে আমিও চেষ্টা কৰিম, মোৰ ফালৰ পৰাও চেষ্টা কৰিম, তেওঁলোকে আগতীয়াকৈ যাতে এনেদৰে এনেকুৱা ধৰণৰ সংস্থাৰ লগত জড়িত হ'বলৈ পায় আৰু এনেদৰে যাতে কাম কৰি নিজকে উজ্বলাই যাবলৈ সক্ষম হয়লৈকে আমি চাৰিটা উল্কাপিণ্ড আমি চিনাক্ত কৰিবলৈ সক্ষম হ'লোঁ। যি আমাৰ এমাহজোৰা যিটো কাৰ্যসূচী আছিলে, সেই কাৰ্যসূচীত আমাক নাছাৰ যিটো হাৱাইত থকা পেন ষ্টাৰ নামৰ টেলিস্কোপ আছে, পেন ষ্টাৰ্ছৰ পৰা আমাক তথ্যসমূহ যোগান ধৰিছিলে। সেই তথ্যসমূহ আমি কম্পিউটাৰৰ বিশেষ প্ৰগ্ৰেমৰ সহায়ত আমি এনালাইচিছ কৰিব লগা হৈছিলে আৰু এনালাইচিছ কৰি যিখিনি তথ্য পাইছিলোঁ, যিখিনি ডাটা পাইছিলোঁ, সেইখিনি এটা ৰিপৰ্ট বনাই তেওঁলোকক জমা দিবলগীয়া হৈছিলে। স্বীকৃতি হিচাপে নাছাই আমাক বৰ্তমান এখন চাৰ্টিফিকেট, প্ৰতিটো দলৰ আমাৰ প্ৰতিজন সদস্যকে এখন এখন চাৰ্টিফিকেট তেওঁলোকে প্ৰদান কৰিছে। আৰু ইয়াৰ পিছৰ পৰ্যায়ত এতিয়ালৈকে নাছাৰ বিভিন্ন ষ্টেজত এইখিনি চিনাক্তকৰণ হয়, প্ৰিলিমিনেৰী, প্ৰভিজনেল তেনেদৰে হৈ থাকে। আৰু ইয়াৰ পৰ যদি আমাৰ সৌভাগ্য হয়, যদি আমি যিকেইটা অবজেক্টছ বাছি দিলোঁ, যিটো তেওঁলোকক আমি চিনাক্ত কৰি দিলোঁ, সেই অবজেক্টকেইটা যদি এতিয়া পিছলৈ যদি অক্ষুণ্ণ থাকে, অবজেক্টকেইটাই সম্পূৰ্ণৰূপে সূৰ্যক এপাক মাৰি যদি আকৌ আগৰ একেটা কক্ষপথতে যদি থাকেগৈ, তেতিয়া পিছত আকৌ পুনৰ আকৌ চাৰি ছয় বছৰমানৰ পিছত নাছাই সেইখিনি এই একেকেইটা অবজেক্ট পুনৰ তেওঁলোকে এনালাইচিছ কৰি চাব আৰু আমি দিয়া মতে যদি তেতিয়াও তেওঁলোকৰ প্ৰপাৰ্টিসমূহ, সকলো ধৰ্ম যদি একে থাকে, তেতিয়াহ'লে নাছাই আমাক আৰু এটা সুযোগ প্ৰদান কৰিব যাতে আমি সেই পাৰ্টিকুলাৰ অবজেক্টটো বা সেই এষ্টেৰইডটো আমাৰ ফালৰ পৰা আমি নামাকৰণ কৰিবলৈ আমাক এটা সুবিধা পাওঁ। দলীয়ভাৱে এই কাৰ্যসূচীত ভাৰত চৰকাৰৰ স্বতন্ত্ৰ সংস্থা বিজ্ঞান প্ৰচাৰৰ হৈ তেওঁলোকে কাম কৰিছিল। কোভিড মহামাৰীৰ এই দুৰ্দিনৰ সময়তো আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত জিলিকি উঠা অসমৰ চাৰিগৰাকী শিক্ষকৰ এই সফলতাক সমগ্ৰ অসমৰ বিদ্যান মহলে শুভেচ্ছা জনাইছে। তিয়কৰ পৰা নিৰ্মলেন্দু পাঠকৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।